এই ই ৰিক্সাখনলৈ মন কৰকচোন। দুজন যুৱক আৰু ই ৰিক্সাখনৰ ভিতৰত আছে অচেতন অৱস্থাত এগৰাকী কিশোৰী। অচেতন হৈ থকা কিশোৰীগৰাকী মঙ্গলবাৰে বিদ্যালয়লৈ যোৱাৰ পথত অপহৰণ কৰি নিৰ্জন ঠাইলৈ নি অপকৰ্ম কৰিছিল লম্পট যুৱককেইজনে। অপকৰ্ম কৰি অচেতন অৱস্থাত ই ৰিক্সাৰে নগাঁও ভোগেশ্বৰী ফুকননি অসামৰিক চিকিৎসালয়ৰ আকস্মিক বিভাগত থৈ যায় যুৱককেইজনে। পৰৱৰ্তী সময়ত আৰক্ষীয়ে কিশোৰীগৰাকীক ভৰ্তি কৰে চিকিৎসালয়ত আৰু সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰা অনুসৰি বিগত মঙ্গলবাৰেই বিদ্যালয়লৈ যোৱাৰ পথত কেইবাজনো যুৱকে অপহৰণ কৰি অজ্ঞাত স্থানলৈ গৈ অসৎ কাৰ্য চৰিতাৰ্থ কৰে কিশোৰীগৰাকীৰ লগত। মই গোটেই দিন স্কুলত গৈয়ে থাকোঁ, ছটা ল'ৰা মাক ডিষ্টাৰ্ব কৰি থাকে, গোটেই দিন ডিষ্টাৰ্ব কৰি থাকে। পিছত মই আৰু বেয়া বেয়া কথা কয়, মই পিছত কৈছোঁ বেয়া কথা ক'বলৈ মই অহা নাই দেই, মই স্কুল পঢ়িবলৈ আহিছোঁ আৰু ভাল মানুহ হ'বলৈ আহিছোঁ, মই তহঁতৰ লগত ঘূৰি পিনি মই বেয়া মানুহ হ'বলৈ নাচাওঁ। পিছত তেখেতে ক'লে, এ যাচোন যা স্কুল যা, কেতিয়া কেনেকুৱা যে বেয়া ভাল মানুহ হ'বি সেইটো মই বুজি গৈছোঁ। মঙলবাৰে এই ছটা ল'ৰাই লাহৰী কাট নিছে, আল্ট্ৰা নি পেলাই কি কৰিছে, ৰেফ কৰিলে। তাৰপিছতে আজি তুমি হস্পিটেল কেনেকৈ আহি পালাহি? পিছত লৈ পিনি আমাক থৈ গৈছে, বেলেগ এজনৰ চুপাৰত আনি থৈ গৈছে। অঁ কি কৰি থৈছে? পেলাই থৈ গৈছে। তাৰপিছত মই আজি হুশ হৈ পিনি চাইছোঁ, মই কৈছোঁ ইয়াত মই কলৈ আহিছোঁ। অঁ নহয় কান্দলিমাৰী সিৰাজী উচ্চতৰ মাধ্যমিক বিদ্যালয়। তুমি কোন ক্লাছত পঢ়া? ক্লাছ নাইন। ঘৰ ক'ত? দগাঁও চিঙিয়া পথাৰ। এতিয়া তুমি যিকেইটা ল'ৰাই তোমাক চিনাক্ত কৰিব পাৰিবা নাই? অঁ পাৰিম। আৰক্ষীক জনোৱা হৈছে? অঁ। তোমাৰ ঘৰৰ মানুহে গম পাইছে নাই? অঁ পাইছে। আহিছে ঘৰৰ মানুহ? নহয়, মোৰ মা নাই। মা নাই? নহয়। তোমাৰ কেইটা ল'ৰাই তোমাক বেয়া, তোমাৰ লগত বেয়া কাম কৰে? চাৰিটা। চাৰিটাই? অঁ। অৱশ্যে সকলো কথা বিৱৰি ক'ব পৰা নাই কিশোৰীগৰাকীয়ে। ইতিমধ্যে নগাঁও আৰক্ষীয়ে কিশোৰীগৰাকীৰ পৰিয়ালৰ লগত যোগাযোগ কৰিছে। নগাঁৱৰ পৰা ৱাহিদুজ্জামান, খাটাং খবৰ।